নমস্কার ডিগে নিউজৰ সাহিত্য কথা অনুষ্ঠানলৈ মই ৰাজীৱ বৰুৱাই আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সাহিত্য কথা আমাৰ সৈতে আছে ঢকুৱাখনাৰ এগৰাকী বিশিষ্ট লেখিকা কবি তথা প্ৰকৃতিপ্ৰেমী বিদ্যাৱতী শইকীয়া বাইদেউ আহক আজি আমি বাইদেউৰ সৈতে কিছু কথা পাতো বাইদেউৰ সৈতে কথা পতাৰ পূৰ্বে তেখেতৰ যি সাহিত্য সৃষ্টি সেই সৃষ্টিকৰ্ম সন্দৰ্ভত আমি কিছু আভাস দাঙি ল'ব বিচাৰিছো বিদ্যাৱতী শইকীয়া বাইদেউৰ প্ৰথম প্ৰকাশিত কাব্য সংকলন হ'ল সহা জীৱনৰ ছন্দ আৰু ইয়াৰ পিছতে তেখেতে বৰ্ণম পীঠ সম্পাদনা কৰিছে যুটীয়াভাৱে তদুপৰি তেখেতে ঢকুৱাখনাৰ বান্তগাঁৱৰ মহিলা সমিতিৰ যি মুখপত্ৰ জেউতি জেউতিৰ সম্পাদনা উপদেষ্টা হিচাপে তেখেতে কাৰ্যনিৰ্বাহ কৰিছিলে তদুপৰি বিদ্যাৱতী শইকীয়া বাইদেউৱে আমাৰ অসম প্ৰান্তিক আদি কৰি বিভিন্ন কাকত আলোচনীত সন্ধালনিকৈ লেখা মেলা কৰি আহিছে আৰু ঢকুৱাখনা মহকুমা লেখিকা সমাৰোহ সমিতিৰ সৈতেও তেখেতে ওতঃপ্ৰোতভাৱে জড়িত ঢকুৱাখনাৰ ফাটো বিহুৰ সৈতেও তেখেত জড়িত আহকচোন এইগৰাকী লেখিকা তথা প্ৰকৃতিপ্ৰেমী বাইদেউৰ সৈতে আমি কিছু কথা পাতো আজিৰ সাহিত্য কথা অনুষ্ঠানত বাইদেউ নমস্কাৰ নমস্কাৰ আপোনাক আমাৰ সাহিত্য কথা অনুষ্ঠানলৈ স্বাগতম জনাইছো প্ৰথমে কওকচোন আপুনি এই সাহিত্য চৰ্চাৰ জগতখনৰ প্ৰতি কেনেদৰে আকৰ্ষিত হ'ল মই প্ৰথমে ডিকে নিউজৰ কৰ্মকৰ্তা প্ৰথম বিন্দক প্ৰথমে প্ৰণিপাত জনাইছো আৰু আগন্তুক 2022 বৰ্ষৰ নৱপূৰ্ণ কামনা কৰিছো এতিয়া মোক প্ৰথমে মই ক'ব লাগিব মোৰ কথা প্ৰশ্নটো উত্তৰ হিচাপে মই সাহিত্য জগতৰ লগত খুব সৰুৰে পৰাই চিনাকি হৈছিলোঁ যিহেতু মই ক্লাছ 6ত থাকোঁতে আমি আমাৰ বাৰ্ষিক অধিৱেশনখনেই সেইখিনি সময়ত আমাৰ সাহিত্য বৰঙণি চুকোৱা প্ৰধান উৎস আছিল বাৰ্ষিক অধিৱেশনত আমি বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলোঁ আমি ক্লাছ সপ্তমমানৰ ছাত্ৰী হৈ থাকোঁতে মই আমি একাংকিকা নাট প্ৰতিযোগিতা কৰিব বিচাৰিছিলোঁ কিন্তু আমি নাটক বিচাৰি পোৱা নাছিলোঁ নাটক বিচাৰি নাপায় মোৰ মনত এটা কথা জাগিছিল মই সেইখিনি সময়ত এখন নিজেই নাটক ৰচনা লিখিছিলোঁ আৰু স্ত্ৰী কন্যা বুলি তিনিগৰাকী হেৰিয়াৰ চৰিত্ৰ ছোৱালীৰ চৰিত্ৰৰে মই এখন নাটক লিখিছিলোঁ আৰু সেই নাটকখনৰ শেষ পৰিণতিটো মই শিক্ষাৰ ছোৱালী শিক্ষাৰ প্ৰতি যি ঘৰত বাধা আহিছিলে সেই বাধাক নেওচা দিয়াৰ কাৰণে দেউতাকৰ ওপৰত অভিমান কৰি ছোৱালীগৰাকীয়ে আত্মহনন কৰিব বিচাৰিছিলে আৰু সেই আত্মহনন কৰিব বিচৰা ছোৱালীজনী নমৰিলে কিন্তু দেউতাকে পাছত নিজৰ উপলব্ধি বুজিব পাৰি ছোৱালীজনীক তিনিওজনী ছোৱালীকে মানুহ কৰাৰ এখন অভিনয় নাটক মই লিখিছিলোঁ আৰু তেতিয়াই মোৰ শিক্ষাগুৰুসকলে মোক বহুত অনুপ্ৰেৰণা দিছিলে যে তুমি কলম ধৰিবা তাৰপাছতে আমাৰ এই অধিৱেশনৰ বিভিন্ন ধৰণৰ অনুষ্ঠানত গল্প প্ৰতিযোগিতা হৈছিলে মই বেছি গল্প প্ৰতিযোগিতাতে অংশগ্ৰহণ কৰিছিলোঁ কিন্তু আমাৰ যিহেতু এখন আলোচনী নাছিলে তেতিয়া কেৱল অধিৱেশনত আমি যোগ দিওঁ সামৰণি আমি সেইখিনি কথা সঞ্চয় কৰিবৰ কথাটো আমি নাজানো সচেতন নাছিলে তাৰপিছতে মোৰ পিতাদেউ কিন্তু কিছু ক্ষেত্ৰত মানে সচেতন আছিলে দেউতাই আমাক পঢ়াৰ কথা কৈছিলে আৰু আমাৰ আই আমি আই বুলি কওঁ আই যদিও অশিক্ষিত আছিলে কিন্তু শিক্ষাৰ প্ৰতি তেখেতৰহে অশেষ শ্ৰদ্ধা আছিলে তেখেতে আমাক এটা কথাই কৈছিলে যে অকল কিতাপেই নপঢ়িবি পাঠ্যপুথিয়ে নপঢ়িবি বাহিৰৰ কিতাপতো জ্ঞান থাকে সেইবুলিয়ে বেয়া বাহিৰৰ কিতাপতো জ্ঞান পায় তেনেকৈ কৈছিলে তাৰপিছতে আমি যি পাৰিছিলোঁ কৰিছিলোঁ সেই ছেভেনত থাকোঁতেই সাহিত্যৰ প্ৰতি আকৰ্ষিত হৈছিল আমাৰ দিনত এনেকুৱা আছিলে যে গাঁৱৰ মানুহ সেইখিনিতে আমি ডিকে নিউজৰ দৰ্শকসকলক আপোনাৰ এটা কবিতা শুনাই ল'ব বিচাৰিছোঁ মই এতিয়া সহা জীৱনৰ চন্দ্ৰ এই পুথিখনৰ পৰাই মই এটা কবিতা আপোনালোকক শুনাম কবিতাটোৰ নাম সহা জীৱনৰ চন্দ্ৰ কিতাপখনৰ শিৰোনাম কবিতা আই আহুদাই উঠিলিহে মাথো আকৌ ওলালি ভূঁই ৰুবলৈ তুলি থোৱা কঠীয়া কেইয়াকে বোকা দিয়া মাটিকেইডৰা নাটিবগৈ চাগে পথাৰৰ পৰা আহি নৰিয়া পাতি পকাকো কালকৈচান ধৰিব লাগিব তয়েই ঘৰৰ বাহিবন গোহালিৰ গোবৰ ৰন্ধা বঢ়া এইবোৰতো আছেই পৰলিয়াই থোৱা বকুৱাধানখিনি পুনৰ পৰলিয়াই ৰাতিৰ সাজ উলিয়াব লাগিব মৰণাৰ ধানখিনিও চালি জাৰি উলিয়াব লাগিব তয়েই
মই জানো পিতা দেউৰ বাবে একলহ পিঠাগুৰি খুন্দাৰ হেঁপাহ তই বুকুত সামৰি থৈছ। যতৰত লগাই থোৱা সুতলাহীটো ৰাতি দুপৰলৈ থৈ শালত থকা চেলেংখনৰ দুকোহালি তই থাপতে ববিগৈ। তাকুৰি ঘূৰা দি ঘূৰি ঘূৰি তোৰ ভাগৰ নালাগেনে আই? তথাপি দেখোন আমাক দুবেলা দুমুঠি নাতে। এয়াই আমাৰ জীৱন আই। শাওনৰ ব্যস্ততাৰ মাজতেই আমি বিচাৰি পাওঁ চহা জীৱনৰ বিমল আনন্দ। ধন্যবাদ, এটা অতি সুন্দৰ কবিতা, গ্ৰাম্য জীৱনৰ যি সহজ সৰল পটভূমি আৰু নিজৰ জন্মদাতৃ আইৰ প্ৰতি যি দায়বদ্ধতা, সেই দায়বদ্ধতাও এই কবিতাটিৰ মাজেদি প্ৰকাশ পাইছে। এইখিনিতে আমি আপোনাৰ পৰা জানিব বিচাৰিম, আমি গম পালোঁ যে আপুনি ক্লাছ ছেভেনত থকাৰ পৰাই সাহিত্যৰ প্ৰতি আকৰ্ষিত হ'ল। তাৰ পিছৰ পৰ্যায়ত আপুনি কলম তুলি বিভিন্ন কাকত আলোচনীত বা বিদ্যালয় বা মহাবিদ্যালয় পৰ্যায়ৰ আলোচনীসমূহত বা এইসমূহত কেতিয়াৰ পৰা আপুনি সন্ধালনিকৈ লেখা মেলা কৰিবলৈ ল'লে? হয়, মোৰ প্ৰথম বাতৰি কাগজত এটা কবিতা ওলাইছিলে, কবিতাবোৰ আলোচনীখন অৱশ্যে আমাৰ ইয়াত বৰকৈ নচলে, ডিব্ৰুগড়ৰ পৰা ওলাইছিলে প্ৰতীক্ষণ নামৰ এখন দৈনিক প্ৰতীক্ষণ নামৰ এখন পেপাৰ, তাতে মোৰ প্ৰতীক্ষণ নামৰ এটা কবিতা ছপা আখৰেৰে মই প্ৰথম দেখিবলৈ পাই বৰ আনন্দিত হৈছিলোঁ আৰু বহুতখিনি প্ৰেৰণা তাৰ পৰাই লাভ কৰিছিলোঁ। সেইদৰে আকৌ প্ৰান্তিক আমাৰ অসম এনেকুৱা ধৰণৰ কাকতবিলাকতো মই সন্ধালনিকৈ লিখি আহিছোঁ। তাৰোপৰি বিভিন্ন ধৰণৰ স্মৃতিগ্ৰন্থসমূহত লেখা ওলাইছে। তাৰ উপৰিও আমাৰ লেখিকা সমাৰোহ সমিতি 2004 চনৰ পৰা ঢকুৱাখানা লেখিকা সমাৰোহৰ সমাৰোহ সমিতিৰ লগত মই একাত্ম হৈ আছোঁ আৰু তাৰ যি অন্তৰংগ অনুষ্ঠান, এই অনুষ্ঠানবিলাকৰ জড়িত হৈ যথেষ্ট প্ৰেৰণা লাভ কৰিছোঁ। এনেধৰণে মই সাহিত্যৰ প্ৰতি প্ৰেৰণা লাভ কৰিছোঁ। তাৰ উপৰিও মই কিতাপ পত্ৰৰ বিশেষকৈ কবিতাৰ প্ৰতি আকৰ্ষিত হৈছোঁ। মই কবিতা খুব ভাল পাওঁ। বাইদেউহেঁত যেতিয়া কলেজত পঢ়ি আছিলে তেতিয়া সঞ্চয়ন পুথিখন তেখেতলোকৰ ওচৰত আছিলে আৰু মই সঞ্চয়ন পুথিখন আৰু শতপত্ৰখন খুব পঢ়িছিলোঁ, কবিতাবিলাক মুখাস্ত কৰি পেলাইছিলোঁ। তেতিয়াৰ পৰাই মই কবিতা পঢ়ি ভাল পাওঁ আৰু এতিয়াও য'তে ত'তে যিমানখিনি কবিতা পাওঁ পঢ়োঁ। হৈছে পঢ়া অনুপাতে মই লিখা বহুত পলম হৈছে, এতিয়াই কাব্য কৰ্মজীৱনৰ পৰা আজৰি পোৱাৰ পিছতে আচলতে আপুনি মানে ব্যস্তভাৱে কলম ধৰিছে। কলম ধৰিছোঁ মই, বাকীখিনি সময়ত মই অলপ অন্য ধৰণৰ কালে কবিতা না লিখা নাছিলোঁ, এনেই গল্প প্ৰবন্ধ এনেকুৱা ধৰণৰ হেৰি লিখিছিলোঁ। কবিতা এয়াহে প্ৰথম। এইখিনিতে আমি এটা কথা জানো যে আপোনাৰ যদিও এখন চহা জীৱনৰ ছন্দ কাব্য সংকলন ওলাইছে, কিন্তু আপুনি অকল এনেধৰণৰ পৈণত বা প্ৰাপ্তবয়স্ক কবিতাই নহয়, আপুনি শিশুসকলৰ বাবেও কিছু কবিতা লিখে আমি বিভিন্ন সময়ত আমি দেখিছোঁ। এইখিনিতে আমি ডি কে নিউজৰ দৰ্শকসকলক আপোনাৰ এটা শিশু উপযোগী কবিতা শুনাই ল'ব বিচাৰিছোঁ। মই কেতিয়াবা শিশুৰ কাৰণেও দুটা এটা লিখোঁ, অৱশ্যে ক'তো মই এতিয়ালৈকে প্ৰকাশ কৰা নাই, মনত ভাবিহে আছোঁ। তথাপি এটা কবিতা মই শিশুসকলৰ কাৰণে এই শিশু দিৱসত মই লিখিছিলোঁ, তাকে মই আপোনালোকৰ লগত পাঠ কৰিম। কাৰ কি মাত? পদুমণি হাবিত জন্তুবোৰে এদিন সভা পাতি, কাৰ মাত কিমান ধুনীয়া মাৰিব খুজিলে বাজি। নিৰ্দিষ্ট দিনৰ নিৰ্দিষ্ট সময়ত সভা অনুষ্ঠিত হ'ল, সভাপতি পদত সিংহ বহিল বাঘ বিচাৰক হ'ল। সিংহই দিলে ভীষণ গৰ্জন আসন গ্ৰহণ কৰি, বাঘে কৰিলে হাওঁ হাওঁ সভাপতিক সমৰ্থন কৰি, হাতীয়ে মাৰিলে বিকট চিঞৰ হাবি তলবন কৰি, শিয়ালে কৰিলে হোৱা কা কা হোৱা সূৰ্যক সাক্ষী কৰি, ঘোঁৰাই মাৰিলে বিজয়ৰ হাঁহি ই হিহিহি বুলি, গছৰ ডালত বহি বান্দৰে হাঁহিলে খেক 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 কৰি। এইদৰে আহি প্ৰত্যেকেই মাতিলে নিজৰ নিজৰ মাত, জন্তুৰ মাতত পদুমণি হাবিৰ শিল শিলাশিল হ'ল পাত। অন্তিম প্ৰতিযোগী মেকুৰী আহিল হাতত দিনালৈ, নেজ পাৰি বহি গীত জুৰিলে মিঅ' মিঅ' কৈ। প্ৰতিযোগিতা অন্ত কৰিল বেলি বহাৰ আগে, বিচাৰক বাঘে প্ৰথম পুৰস্কাৰ ভাগিনী একক দিলে। সুন্দৰ, এটা অতি সুন্দৰ কবিতা। আচলতে বনৰ জীৱ জন্তুৰ মাত কেনেকুৱা, সেই কথাটোকে বাইদেৱে অতি সাৱলীল ৰূপত কবিতাৰ শিল্প ভাষাৰে প্ৰকাশ কৰিছে। বাইদেউক আমি ধন্যবাদ জনাইছোঁ। এইখিনিতে আমি আৰু এটা কথা জানিব বিচাৰিম যে আপোনাৰ লেখা মেলাৰ যি চৰ্চা চলি আছে, এই ক্ষেত্ৰত আপোনাৰ ঢকুৱাখানাৰ যিসকল বিশিষ্ট ব্যক্তি বা অসমৰ বাহিৰৰ যিসকল মানে তেনেকুৱা ডাঙৰ লেখক বুদ্ধিজীৱী,
তেখেন লোকৰ কেনে ধৰণৰ উৎসাহ অনুপ্ৰেৰণা লাভ কৰিছে আপুনি হয় মই যেহেতু খুব সংঘালিনিকৈ লিখো যেতিয়া মই লিখো পেপাৰত কিবা উলালে বিভিন্ন ধৰণৰ ঠাইৰা আমি দেখিছো যে আপোনাৰ যে সহা জীৱনৰ ছন্দ এই কিতাপখনত আমি দেখিছো যে কিছুমান কবিতাত আপোনাৰ দুখ বিষাদবোধ কিছুমানত আপোনাৰ জীৱনৰ পোৱা নোপোৱাৰ হিচাপ আৰু কিছুমান কবিতাত আমি দেখিবলৈ পাইছো যে প্ৰকৃতি প্ৰেমৰ অনন্য নিদৰ্শন এই আপোনাৰ কবিতাসমূহৰ এটা ভিন্ন চাদৰ মানে শৈল্পিক এটা কাৰুকাৰ্য আছে শিল্প ভাষা আছে আপোনাৰ কবিতাত যিটো প্ৰকৃতিৰ যিটো প্ৰকৃতিবাদ এই প্ৰকৃতিবাদ আচলতে আপোনাৰ কবিতাৰ মাজলৈ কেনেদৰে আহিল সেই সন্দৰ্ভত কিছু কথা কওক মোৰ কবিতাত নিশ্চয় আপোনালোকে প্ৰকৃতি পাইছে এইটো মই মোৰ নিচেই সৰু কালৰ পৰা মই প্ৰকৃতিৰ মাজত থাকি ভাল পাইছিলোঁ যিহেতু আমি কৃষিজীৱী মানুহ আমি প্ৰকৃতিৰ মাজতে থাকোঁ আৰু এতিয়াও কৰ্মজীৱনৰ মাজে মাজে মই প্ৰকৃতিক জুমি চাওঁ আৰু প্ৰকৃতিখনক সুন্দৰকৈ ৰাখিবৰ কাৰণে মই গছপুলি যত্ন কৰোঁ আৰু মই এখন ভালেনিকৈ গছপুলি ৰুই আহিছোঁ আৰু সেই প্ৰকৃতিৰ মাজত যেতিয়া মই সোমাই যাওঁ এই গছপুলিটো প্ৰতিপাল কৰোঁতে পুলিটো যেতিয়া ঠন ধৰি উঠিছে জাতিষ্কাৰ হৈছে তেতিয়া মোৰ মানে মনটো ভাল লাগে তেতিয়া মই প্ৰকৃতিমূলক কিবা এটা কবিতা লিখিবলৈ যত্ন কৰোঁ বিশেষকৈ মই পলাশ আৰু কৃষ্ণচূড়া ৰাধাচূড়া এইবিলাক যেতিয়া ফুলি থাকে মানে প্ৰকৃতিৰ সৌন্দৰ্য বৰ্ধন কৰা যিবিলাক গছ এইবিলাক তেনেধৰণৰ গছ গছনি ৰোৱাত আচলতে আপুনি গুৰুত্ব দিওঁ সেইবিলাকে মোৰ মনত আনন্দ দিয়ে আৰু মই ভাবোঁ সকলোকে আনন্দ দিব এইটো আচলতে অকল কেৱল আপোনাকেই নহয় আপুনি যিসমূহ গছ ৰুইছে ধৰক এতিয়া ক'লে যে পলাশ কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু এই গছবিলাক আচলতে যেতিয়া যিকোনো এটা অনুষ্ঠানৰ সন্মুখত ফুলিব বা ৰাস্তাৰ কাষত ফুলিব কেৱল আপুনি ৰোতাজনকে আনন্দ নিদিয়ে পথচাৰী বা সেই কাৰ্যালয় বা সেই ৰাস্তাৰে যোৱা বিভিন্ন লোকেও বিমল আনন্দ লাভ কৰে আপোনাৰ আমি কবিতাত প্ৰকৃতি প্ৰেমৰ নিদৰ্শন আমি দেখিছো এটা কথা উল্লেখ কৰিব লাগিব যে ঢকুৱাখানাৰ ফাট বিহু হলে প্ৰাকৃতিক উৎসৱ বুলি ক'ব লাগিব ঢকুৱাখানাৰ সমাজ জীৱন আৰু প্ৰকৃতিৰ সৈতে নিবিড় সম্পৰ্ক আছে সেই ফাট বিহুৰ গতিকে সেই ফাট বিহুক লৈ এটা কবিতা আপোনাৰ সহা জীৱনৰ ছন্দত আমি দেখিবলৈ পাওঁ সেই কবিতাটো যদি দৰ্শকসকলৰ কাৰণে আগবঢ়াই ভাল লাগিব হয় ফাট বিহুত মই বিহুৱানত বিভিন্ন ধৰণৰ লেখা লিখিছোঁ যদিও ফাট বিহুলৈ নিমন্ত্ৰণ জনাই মই এটা কবিতা লিখিছিলোঁ মই সেইটোকে শ্ৰোতা মণ্ডলীৰ আগত আজি পাঠ কৰিম ফাট বিহুলৈ আহিবানে মনে পৰা ফাট বিহুলৈ আহিবানে মনে পৰা তোমাৰ অপেক্ষাত কুলিটিয়ে বিনাই বিননি বননি কেতেকীজনীও পাৰ কৰে বিনিত্য ৰজনী নাহৰ তগৰ কপৌ মাধুৰ মালতীয়ে জাতিষ্কাৰ মহকুলিৰ ৰচকী পখিলা ফাট বিহুলৈ আহিবানে মনে কৰা তোমালৈ সজলনে সাঁচি ৰাখিছোঁ হালে কটা কেছ পচাৰিহা মেখেলা ভ্ৰমকা ফুলীয়া ৰঙা সেউজীয়া বুটা বচা সংস্কৃতি বৰপেৰাটো ফাট বিহুৰ আচলেৰে বন্ধা ফাট বিহুলৈ আহিবানে মনে কৰা অতি সুন্দৰ যদিও কভিড পৰিস্থিতিৰ বাবে বিগত দুটা বছৰ ফাট বিহু নহ'ল কিন্তু পুনৰ পৰিস্থিতি ভাল আহিলে যিহেতু ফাট বিহু হ'ব সেয়েহে আমাৰ বিদ্যাৱতী শইকীয়া বাইদেউ মনে তৰাক ফাট বিহুলৈ নিমন্ত্ৰণ জনাইছে কেৱল মনে তৰাকে আচলতে নিমন্ত্ৰণ জনোৱা নাই ডি কে নিউজৰ জৰিয়তে ফাট বিহুৰ প্ৰতি আকৰ্ষিত প্ৰতিজন শ্ৰোতা দৰ্শকক আচলতে ফাট বিহুলৈ নিমন্ত্ৰণ জনোৱা হৈছে এইখিনিতে আমি বাইদেউৰ পৰা আৰু এটা কথা জানিব বিচাৰিম আমি যিহেতু অনুষ্ঠানৰ পৰাই আমাৰ সময় শেষ হৈ আহিছে ভালেকেইটা কথা আমি পাতিলোঁ আমি আপোনাৰ এতিয়া পৰৱৰ্তী আৰু কি কি তেনেধৰণৰ পৰিকল্পনা আছে আপোনাৰ সহা জীৱনৰ ছন্দ ওলালে
তাৰ পৰা আপুনি কলে যে বিভিন্ন আপোনাৰ কাকত আলোচনীত কিছুমান প্ৰবন্ধ নিবন্ধ বা এনেকুৱা ধৰণৰ আপোনাৰ লেখা ওলাইছে তদুপৰি আপুনি নতুন কি পৰিকল্পনা হাতত লৈ আছে এতিয়া হয় মই নতুন কৰি এটা পৰিকল্পনা লৈছো ইতিমধ্যে মই কিছু কাম তাৰ কৰিছো হয় আমাৰ লোক সংস্কৃতি হেৰাই যাব খোজা জি বিয়ানাম বিয়ানাম হয় আইনাম এই আইনাম বিয়ানাম খিনি যুগুত কৰি মই একত্ৰিত কৰি এখন কিতাপ সংগ্ৰহ কৰাৰ মানক কৰি আছো হয় ইতিমধ্যে বিয়ানামৰ পৰ্বটো শেষ হৈছে ইয়াৰ পাছত মই কেনে ধৰণে আগবাঢ়িব পাৰো তাৰ পৰিকল্পনা কৰি আছো আৰু যদি সম্ভৱ হয় খুব কম দিনৰ ভিতৰতে মই এই বিয়ানামৰ কিতাপখন আৰু নতুন বছৰতে আমি হয় বাইৰৰ পৰা আমি আগন্তুক নতুন বৰ্ষত এখন নতুন কিতাপ আমি লাভ কৰিম যিখন কিতাপ হ'ব অসমীয়া লোক সংস্কৃতিৰ অন্যতম সম্ভাৰ যে ডিকে নিউজৰ সাহিত্য কথা অনুষ্ঠানৰ আজি সময় পাই শেষ হৈ আহিছে ইমানখিনি সময় আমাক দিয়াৰ বাবে আমি বাইদেউক ধন্যবাদ জনাইছো তেখেতৰ দীৰ্ঘায়ু আৰু সুস্বাস্থ্য কামনা কৰিছো ধন্যবাদ বাইদেউ ধন্যবাদ আপোনালোকক ধন্যবাদ জনাইছো যেহেতু এই দৰ্শক মণ্ডলীৰ আগত মোক চিনাকি কৰি দিলে সদৌ অসমবাসীৰ আগত মোক চিনাকি কৰি দিয়াৰ কাৰণে মই যথেষ্ট অনুপ্ৰেৰণা লাভ কৰিম আৰু মই সকলোলৈকে নৱবৰ্ষ পুনৰ সম্ভাৱন জনাই